নমস্কার, এই মুহূর্তে আই বলছে রাজ্যবাসীর কানে কেবাটা গুরুত্বপূর্ণ খবর। দুপুরে কেবাটা গুরুত্বপূর্ণ খবর এবিটোর মাধ্যমে আপনাদের জানিব পারিব। রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গুরুত্বপূর্ণ মন্তব্য করেছে। জব কার্ডৰ লগতে যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে, কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে জানিব পাৰিব, ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, ভিক্টৰ জেলত গ'লে ময়ো জেলত যাব লাগিব। ভিক্টৰ দাসৰ মাতৃৰ গুৰুত্বপূৰ্ণ মন্তব্য। নিযুক্তি পৰীক্ষাত কেলেংকাৰী সন্দেহ কৰি গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাসৰ মাতৃয়ে আজি সংবাদ মাধ্যমৰ আগত উল্লেখ কৰি কয় যে তেওঁ এতিয়া ন্যায়ৰ অপেক্ষাত আছে। মাতৃয়ে লগতে প্ৰকাশ কৰে যে ভিক্টৰৰ ন্যায়ৰ বাবে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিব নালাগে, ঘৰৰ পৰা আশীৰ্বাদ কৰক ভিক্টৰক। ভিক্টৰৰ মাতৃয়ে লগতে উল্লেখ কৰি কয় যে নিজৰ স্থিতিত অটল আছে ভিক্টৰ দাস। ভিক্টৰৰ বিৰুদ্ধে লগোৱা ধাৰা প্ৰযোজ্য নহয়, নিজৰ স্থিতিৰ পৰা বিচলিত হোৱা নাই ভিক্টৰ। দালাল নাই যদি কেনেকৈ আৰক্ষীৰ জালত পৰে সাতজন দালাল। 2021 চনৰ পৰা টেট শিক্ষক হিচাপে নিযুক্তি হৈ আছে ভিক্টৰ দাস। ভিক্টৰৰ নিজৰ শিক্ষা প্ৰতিষ্ঠান নহয়, টিউটৰ হিচাপেহে কাম কৰিছিল। ভিক্টৰ জেলত গ'লে ময়ো জেলত যাব লাগিব। দুৰ্নীতিৰ বিৰুদ্ধে মাত মতাৰ বাবে দুৰ্বৃত্তৰ হাতত প্ৰাণ হেৰুওৱা ভিক্টৰৰ পিতৃৰ প্ৰসংগত তেওঁ উল্লেখ কৰি কয় যে ভিক্টৰৰ পিতৃৰ হত্যাকাণ্ডৰ 100% ন্যায়ৰ আশাত আজিও আছো। আঠজনীয়া এটা দলে ৰেলৱে বিভাগৰ পেপাৰ স্কেমত জড়িত আছিল। ভিক্টৰৰ পিতৃয়ে দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিছিল, যাৰ বাবে হত্যাৰ বলি হ'ল। ঘৰৰ পৰা ফোন কিনি মাতি নি হত্যা কৰিছিল ভিক্টৰৰ পিতৃক। চৰকাৰ পৰীক্ষা পতাক লৈ আমাৰ কোনো সন্দেহ নাই, কিন্তু আপোনালোকৰ জব কাৰ্ড আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। জব কাৰ্ড থকাসকলৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। জব কাৰ্ড থকা হিতাধিকাৰী লৈ জৰুৰী খবৰ ৰাজ্য চৰকাৰৰ। জব কাৰ্ডক লৈ আহি গ'ল কেইবাটাও গুৰুত্বপূৰ্ণ নতুন নিয়ম। আপলোড কৰিলেহে লাভ কৰিব জব কাৰ্ডৰ মজুৰি। কাম কৰাৰ আগত এবাৰ আৰু কাম কৰাৰ পাছত এবাৰ ফটো উঠিব লাগিব শ্ৰমিকে। ফটো আপলোড কৰাৰ পাছতে একাউণ্টত পোনপটীয়াকৈ লাভ কৰিব ধনৰ মজুৰি। লগতে সমগ্ৰ ভাৰততে আৰম্ভ হৈছে মোবাইল মনিটৰিং ছিষ্টেম। মধ্যভোগীয়ে জব কাৰ্ডৰ ধনৰ ক্ষেত্ৰত কৰিব নোৱাৰিব হস্তক্ষেপ। ৰাজ্য চৰকাৰে জব কাৰ্ড হিতাধিকাৰীলৈ বৃহৎ ঘোষণা কৰিছে। আনহাতে যিসকল মানুহৰ ৰেচন কাৰ্ড আছে তেওঁলোকৰ কাৰণেও ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে লাভ কৰিব 5,00,000 টকাৰ বিনামূলীয়া চিকিৎসা। এটা বছৰতে 5,00,000 টকালৈকে তেওঁলোকৰ চিকিৎসাৰ খৰচ হ'ব বিনামূলীয়া। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে লাভ কৰিব আয়ুষ্মান কাৰ্ড। আনহাতে কলিয়াবৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰেচন কাৰ্ড থকা লোক লৈ এই সু খবৰ দিছে। যিসকলৰ ৰেচন কাৰ্ড নাই সেইসকলে অটল অমৃত যোজনা কাৰ্ডৰ সুবিধা লাভ কৰিব। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে লাভ কৰিব 5,00,000 টকাৰ বিনামূলীয়া চিকিৎসা। আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে কলিয়াবৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গুৰুত্বপূৰ্ণ খবৰটো হৈছে এয়াৰ ইণ্ডিয়াৰ বিমানত হঠাতে ওলাবলৈ ধৰিল ধোঁৱা। নিৰাপদে উদ্ধাৰ কৰা হ'ল বিমানত থকা 144 যাত্ৰীক। বৰ্তমান মাস্কট আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰৰ পৰা এটা ডাঙৰ খবৰ আহি আছে, যত বুধবাৰে মাস্কটৰ পৰা কোচিলৈ যোৱা এয়াৰ ইণ্ডিয়াৰ বিমানখনত হঠাতে ধোঁৱা ওলাবলৈ আৰম্ভ কৰে। প্ৰাপ্ত তথ্য অনুসৰি বিমানখনৰ পৰা ধোঁৱা ওলাই অহাৰ পিছত আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত বিশৃংখলতাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। বিষয়াসকলৰ মতে বিমানখন বুধবাৰে ৰাতিপুৱা কোচিলৈ ৰাণা হোৱাৰ কথা আছিল, কিন্তু তাৰ আগতে বিমানখনৰ পৰা ধোঁৱা ওলোৱা আৰম্ভ হৈছিল। এয়াৰ ইণ্ডিয়াৰ বিমান IX-442 লগতে V2AXZ বুধবাৰে মাস্কটৰ পৰা কোচিলৈ ৰাণা হোৱাৰ কথা আছিল। ইফালে বিমানখনত ধোঁৱা ওলাবলৈ আৰম্ভ কৰে, যাৰ পিছত বিমান বন্দৰত উপস্থিত কৰ্মচাৰীসকলে লৰালৰিকৈ বিমানখনত থকা 144 যাত্ৰী আৰু 6 কৰ্মচাৰীক হস্তান্তৰ কৰে, যাৰ ফলত মানুহৰ জীৱন ৰক্ষা পৰে। অৱশ্যে ঘটনাটোত কিছু যাত্ৰী আহত হোৱাৰ খবৰ পোৱা গৈছে। অনুসৰি ইঞ্জিন তেলৰ ফলত জুই লাগিব পাৰে আৰু ধোঁৱা ওলাই আহিব পাৰে। অৱশ্যে বৰ্তমান এই ক্ষেত্ৰত তদন্ত চলি আছে।